দৰ্শকক মই জ্যোতি দিব্যৈ স্বাগতম জনাইছো আপুনি জীৱনত একেলগে কিমান নগদ ধন দেখিছে 1 কোটি টকা আপুনি জীৱনত দেখিছে জানো বহুলোকে হয়তো 1 কোটি টকা নগদ ধন জীৱনত দেখা নাই কিন্তু এনেকুৱা এটা ঘটনা সংগঠিত হৈছে যে পার্থ চট্টোপাধ্যায়ৰ ঘনিষ্ঠ অর্পিতা মুখার্জীৰ ঘৰত জিমানে অভিযান চলাইছে হিমানে এতিয়া টকাৰ সাগৰ উদ্ধাৰ হৈছে সোণৰ আ অলংকাৰ এই সমূহ 2000 টকীয়া 500 টকীয়া আৰু ইডি বুলি লিখি দিয়া এই ফটোগ্ৰাফখনলৈ চাওক ইয়া 2000 টকীয়া নোটৰ বান্দিলেৰে 500 টকীয়া নোটৰ বান্দিলেৰে ইডিৰ অভিযান চলোৱাৰ পাছত এই টকা জব্দ কৰি এইদৰে ইডি বুলি লিখি দিয়া হৈছে আৰু এতিয়া লৈকে 50 কোটিতকৈও অধিক টকা পশ্চিমবংগৰ মন্ত্রী পার্থ চট্টোপাধ্যায়ৰ ঘনিষ্ঠ অর্পিতা মুখার্জীৰ বাসগৃহৰ পৰা উদ্ধাৰ হৈছে আৰু কি কি ওলাইছে অভিযানত তাৰ তথ্য গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো প্ৰথমটো গ্ৰাফিক্স জিমানে ইডিয়া অভিযান চলাইছে কিমানে টকা ওলাইছে দৃশ্য চাওক এই সমূহ 2000 টকীয়া সোণৰ আ অলংকাৰ টকা গনি গনি ভাগৰি পৰিছে বেংকৰ বিষয়া অর্পিতা মুখার্জীৰ ঘৰত এতিয়া টকাৰ সাগৰ এইগৰাকী পার্থ চট্টোপাধ্যায় আৰু তেওঁৰ ঘনিষ্ঠ অর্পিতা মুখার্জীৰ দ্বিতীয় বাসগৃহত অভিযান চলিছিলে এতিয়ালৈকে 50 কোটিতকৈ অধিক নগদ ধন জব্দ কৰা হৈছে এটকা দুটকা নহয় 50 কোটিতকৈ অধিক ইয়াৰে 2000 টকীয়া আৰু 500 টকীয়া নোট বৃহস্পতিবাৰে বৃহৎ পৰিমাণৰ নগদ ধন জব্দ কৰা হৈছে 27.29 কোটি 17 হৈ আছে তো 27 হ'ব লাগে মই শুদ্ধ কৰি দিম 27.9 কোটি টকাৰ নগদ ধন জব্দ কৰা হৈছে বৃহস্পতিবাৰৰ দিনটোত 4 কোটি 31 লাখ টকাৰ সোণৰ আ অলংকাৰ জব্দ হৈছে বৃহৎ পৰিমাণৰ সোণৰ আ অলংকাৰ জব্দ কৰা হৈছে অর্পিতা মুখার্জীৰ বাসগৃহৰ পৰা জনতাই দুবেলা দুমুঠি খাবলৈ চিন্তা কৰিবলগীয়া হৈছে 500 টকা 2000 টকা এখন খৰচ কৰিবলৈ চিন্তা কৰিবলগীয়া হৈছে আৰু এই দৃশ্য চাওক এই সমূহ 2000 টকীয়া সোণৰ আ অলংকাৰ 2000 টকীয়া আৰু 500 টকীয়া নোটৰ বান্দিল এতিয়া গনি গনি এক প্ৰকাৰৰ ভাগৰি পৰিছে বেংকৰ বিষয়া কিমান সময় লাগিলে এই সমূহ টকা গনিবলৈ তাৰ তথ্য আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো ৰাতিপুৱা 4 বজালৈ এই টকাসমূহ বেংকৰ বিষয়াই গনিবলগীয়া হৈছে ইমান বৃহৎ পৰিমাণৰ ধন ইয়াৰ পূৰ্বে প্ৰায় 20 কোটি টকা ওলাইছিল আৰু আজিৰ দিনটো 30 কোটিতকৈ অধিক টকা ওলাইছে বেলঘৰিয়াত থকা অর্পিতা মুখার্জীৰ বাসগৃহত 18 ঘণ্টা ইডি অভিযান চলাবলগীয়া হৈছে কিয়নো টকাৰ এখন সাগৰ টকাৰ পাহাৰ উদ্ধাৰ হৈছে বহু সোণ পোৱা গৈছে টকা পোৱা গৈছে আৰু এই টকা গনিবলৈ পুনৰ আন এখন বেংকৰ বিষয় আছে টকাসমূহ নিবলৈ পুনৰ এখন ট্ৰাক আনিবলগীয়া হৈছে ইমান টকা যে সাধাৰণতে লৈ যাব নোৱাৰি ট্ৰাকত উঠোৱাই 10টাকৈ বাকচ লৈ আহিছে ইডিৰ কৰ্তৃপক্ষই 10টাকৈ বাকচত বেংকৰ জৰিয়তে RBIলৈ এই টকা লৈ যাবলগীয়া পৰিৱেশৰ সূচনা হৈছে স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হ'ব যে কিমান বৃহৎ কেলেংকাৰী হৈছিল পশ্চিমবংগৰ মন্ত্ৰী পার্থ চট্টোপাধ্যায়ক ইতিমধ্যে বৰখাস্ত কৰিছে মমতা বেনাৰ্জীৰ চৰকাৰে মমতা বেনাৰ্জীৰ চৰকাৰৰ বাবে বিপদ বাঢ়িছে শিক্ষক নিযুক্তিৰ নামত এই ব্যাগুম কেলেংকাৰী সংগঠিত কৰাৰ অভিযোগ পার্থ চট্টোপাধ্যায়ৰ বিৰুদ্ধে আৰু পার্থ চট্টোপাধ্যায় অর্পিতা মুখার্জীৰ ঘৰত এইসমূহ টকা লুকুৱাই ৰখাৰ অভিযোগ উত্থাপিত হৈছে পার্থ চট্টোপাধ্যায়ৰ ঘনিষ্ঠ হ'ল অর্পিতা মুখার্জী এয়া পার্থ চট্টোপাধ্যায় এগৰাকী হৈছে অর্পিতা মুখার্জী যাৰ ঘৰত এতিয়া বান্দিলে বান্দিলে 2000 টকীয়া 500 টকীয়া সোণৰ আ অলংকাৰ জব্দ হৈছে ইডিয়া বৰ্তমান সময়ত দুয়োগৰাকীক জেৰা চলাই আছে এইসমূহ বাকচত টকা লৈ যাবলগীয়া হৈছে এইদৰে ট্ৰাংকৰ ভিতৰত টকা লৈ যাবলগীয়া হৈছে কিয়নো এটকা দুটকা নহয় 50 কোটিতকৈ অধিক নগদ ধন এই বৃহৎ কেলেংকাৰীৰ বাবে মমতা বেনাৰ্জীৰ চৰকাৰ বিপদত পৰিছে সমালোচনাৰ সন্মুখীন হৈছে প্ৰশ্ন উত্থাপিত হৈছে মমতা বেনাৰ্জীৰ চৰকাৰে দুৰ্নীতিক প্ৰশ্ৰয় দিয়ে নেকি যিমানেই অভিযান চলিছে সিমানেই এইদৰে টকা ওলাইছে আৰু এবাৰ দৃশ্যকেইটা চাওক জীৱনত হয়তো আমি এনেকৈ ইমান টকা একেলগে দেখা নাছিলোঁ এইসমূহ 2000 টকীয়াৰ বান্দিল পেলাই থোৱা হৈছে সোণৰ আ অলংকাৰসমূহ জব্দ কৰা হৈছে ইয়াতে এই তালিকা শেষ হোৱা নাই এইসমূহ ট্ৰাংক আনিবলগীয়া হৈছে বাছ ট্ৰাক আনিবলগীয়া হৈছে য'ত এই টকা লৈ যোৱা হৈছে আৰু 50 কোটিতকৈ অধিক নগদ ধন উদ্ধাৰ হৈছে আমাৰ লগত দৃশ্যাংক আছে আমি দৃশ্যাংক দেখুৱাম এই দৃশ্য দেখিলে আপুনিও আচৰিত হৈ পৰিব দুৰ্নীতি যেতিয়া একাংশ নেতাই কৰে যে কি পৰ্যায়ত কৰে তাৰ দৃশ্য এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু ইয়াত চাওক এইসমূহ টকা ইডি লিখি থোৱা হৈছে ইয়াত 2000 টকীয়া বান্দিল আছে 500 টকীয়া বান্দিল আছে কেইবাটাও বাসগৃহত অভিযান চলিছে বান্দিলে বান্দিলে টকা ইমান টকা হয়তো একেলগে বহু ব্যক্তিয়ে জীৱনত দেখা নাই এইসমূহ দুৰ্নীতিৰ টকা 500 টকীয়া 2000 টকীয়া থাকে থাকে পেলাই থোৱা হৈছে আৰু ইয়াৰ অন্তৰালত এইগৰাকী পার্থ চট্টোপাধ্যায় আৰু তেখেতৰ ঘনিষ্ঠ অর্পিতা মুখার্জী সোণৰ আ অলংকাৰ প্ৰায় 5 কোটি টকাৰ সোণৰ আ অলংকাৰ উদ্ধাৰ হৈছে তেওঁৰ বাসগৃহৰ পৰা কিমান এটা তেওঁলোকে দুৰ্নীতিৰ টকাৰে কি এক জীৱন অতিবাহিত কৰিছিল দৃশ্য চাই অনুমান কৰিব পাৰিব আমাৰ লগত ভিডিঅ' আছে এই মুহূৰ্তত ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰোঁ এই ভিডিঅ'টো চাওক দুবেলা দুমুঠি দেশৰ জনতাই খাবলৈ
কষ্ট কৰিবলগিয়া হয় 500 টকিয়া 2000 টকিয়া এটাৰ বাবে বহু সংগ্ৰাম কৰিবলগিয়া হয় আৰু তেওঁলোকৰ মাটিত এইদৰে পেলাই থোৱা হৈছে এই সমূহ 2000 টকিয়া 500 টকিয়া এই সমূহ টকা তাত বান্ধি থোৱা হৈছে সোণৰ অলংকাৰ পোৱা গৈছে আৰু বেংকৰ বিষয়ায়ে ৰাতিপুৱা 4 বজালৈকে টকা গণিবলগিয়া হৈছে কিয়নো এটকা দুটকা নহয় সর্বমুঠ এতিয়ালৈকে দুইটা বাখগ্ৰত 50 কোটিতকৈ অধিক নগদ ধন পোৱা গৈছে 2000 টকিয়া 500 টকিয়া দৃশ্য দেখি দেখৰ জনতা আচৰিত হৈ পৰিছে মমতা বেনাৰ্জীৰ চৰকাৰত বৃহৎ কেলেংকাৰী হৈছিলে আৰু ইয়াক লৈ এটা যথেষ্ট প্ৰশ্ন উত্থাপিত হৈছে পার্থ চেটাৰ্জীক ইতিমধ্যে বৰখাস্ত কৰা হৈছে তাৰে দৃশ্যপট দেখিবলৈ পোৱা গৈছে আৰু দৃশ্য আছে আমি আপোনালোকক আৰু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম যে কিদৰে বাকচত টকাসমূহ লৈ যোৱা হৈছে ট্ৰাক আনিছে আৰু এই ট্ৰাকত প্ৰায় 10টাকৈ বাকচত এই টকাসমূহ উঠোৱা হৈছে আৰু তাৰ পাছত ক্ৰমান্বয়ে লৈ যোৱা হৈছে প্ৰতিটো বাকচতে কোটি কোটি টকা আছে কল্পনা কৰক যে কি পৰ্যায়ত নিযুক্তিৰ নামত কেলেংকাৰী হৈছিল কিমান টকা সংগ্ৰহ কৰা হৈছিল আৰু ইডিৰ সূত্ৰই কোৱা মতে এই টকাৰ পৰিমাণ হয়তো পৰৱৰ্তী পৰ্যায়ত 100 কোটিতকৈ অধিক হ'ব পাৰে এফালে আমি গ্ৰাফিক্স দেখুৱাম আৰু আনফালে এই ভিজুৱেলসমূহ দেখুৱাম বিশেষকৈ টকাৰ ভিজুৱেলটো দেখুৱাবলৈ চেষ্টা কৰিম যে কিমান পৰিমাণৰ বৃহৎ টকা উদ্ধাৰ হৈছিলে বাওঁফালে আমি টকাৰ ভিজুৱেলটো দেখুৱাম আৰু কল্পনা কৰক দুৰ্নীতি একাংশ নেতাই একাংশ মন্ত্ৰীয়ে কি পৰ্যায়ত দেখত কৰে তাৰে হয়তো প্ৰতিচ্ছবি ইডিৰ অভিযানত এই মুহূৰ্তত পশ্চিমবংগৰ পৰা আহিছে